কৃষ্ণ হৰিনামৰ শ্ৰেষ্ঠতম এৰাম হুকনি গদতি ৰাজা অচিত কম আশ্চৰ্য মহিমা শুনাম অ হৰি ভতিৰ এৰাম আছে যত যজ্ঞ তীৰ্থ অ ধৰ্ম জানিবা সমস্তে হৰিম অ নাম ৰ কিং কৰ গতিকে এই কথাখিনি এতিয়া শুকমণিয়ে মহাৰাজ পৰীক্ষিতৰ আগত কথাখিনি আকৌ পুনৰ আৰম্ভ কৰিছে সেই পৰীক্ষিত তুমি স্থিৰ হৈ শুনিবা এতিয়া পৰীক্ষিত আছিল সাত দিনৰ ভিতৰত মৰা মৃত্যুমুখী পৰীক্ষিত আমিওতো মৰিবই গৈ আছোঁ আমিও মৃত্যুমুখী লোক কিন্তু আমি কিবা জীৱন্তমুখী লোক নহয় আমি যে আৰু যে কিবা মানে অমৰ হৈ থাকিম অমৰমুখী লোক নহয় আমি আমিও কিন্তু মৃত্যুমুখী লোক যেনেকুৱাকৈ মহাৰাজ পৰীক্ষিত মৃত্যুমুখী আছিল সেইকাৰণে আমি যদি মৃত্যুমুখী বুলি ভাবোঁ আমি ভাগৱত শুনিম আৰু যদি মৃত্যুমুখী নহয় বুলি ভাবোঁ আমি কোনোদিন নমৰোঁ বুলি ভাবা মানুহে ভাগৱত নুশুনে যি মানুহে ভাবে বোলে মই কোনোদিন নমৰোঁ যি মানুহে ভাবে বোলে মই সদায় জীয়াই থাকিম সেই মানুহে দুনিয়াৰ অহংকাৰ সোপা কৰি ফুৰিব আৰু সি মানে তেনেকুৱাকৈ ভাগৱত কথা কৃষ্ণৰ কথাত কোনো কাণ নাপাতে গতিকে সেইকাৰণে মৃত্যুমুখী পৰীক্ষিতক এতিয়া কৈছে পৰীক্ষিতক কোৱা মানে এইখিনি কথা আমাকে কৈ আছে যে আশ্চৰ্য শুনা মহিমা শুনা হৰি ভকতীৰ হৰি ভকতীৰ কিমান আশ্চৰ্য মহিমা এই সম্পৰ্কে তোমাক মই ক'ম শুনা পৰীক্ষিত বুলি কৈছে আছে যত যজ্ঞ তীৰ্থ ধৰ্ম সংসাৰৰ এই সংসাৰৰ যিমানবিলাক যজ্ঞ আছে তীৰ্থ আছে ধৰ্ম আছে জানিবা সমস্তে হৰি নামৰ কিংকৰ বুলি কৈছে হৰি নামৰে কিংকৰ আপুনি যজ্ঞ এটা কৰিলেও কি কৰিব যজ্ঞ কৰিলেও বামুণটোৱে ক'ব বোলে এই ওচৰত কিন্তু গীতা পঢ়িব দিব লাগিব বুলি ক'ব ওচৰত গীতা পঢ়িব দিয়ে যজ্ঞ কৰি ল'ব কিয় গীতা পঢ়িব দিয়ে তাৰমানে হৰিৰ নাম নল'লে সেই যজ্ঞৰো ফল নাপায় কলি যুগত তাৰপিছত কৈছে কলি যুগত নহয় এই সত্যত এটা দাপৰোতো আহি যজ্ঞ হৰি নামেই আছিল হৰিৰ নামে হাৰ আছিল তেতিয়াও তাৰপিছতে তীৰ্থ তীৰ্থত গৈ আমি যদি গংগাত গা ধুব যাওঁ তাতো কিন্তু কৃষ্ণ বুলি ক'ব লাগিব এনে গাটো ধুই আহিলে নহয় কিন্তু তাতেও কিন্তু নামেই আছে আপুনি যিমান আপুনি হৰিদ্বাৰত যা কাশী গ বৃন্দাবন য'তে নাযাক কিয় দৰ্শন কৰিবৰ কাৰণে তাতে সেৱা কৰিও কৃষ্ণ ৰাম বুলি ক'ব লাগিব তাক বাহিৰে আৰু বেলেগ একো নাই গতিকে সেইকাৰণে কৈছে যে তীৰ্থ যিমানবিলাক তীৰ্থ ভ্ৰমণ কৰিব এই ধৰ্ম যিমানবিলাক সংসাৰৰ আছে জানিবা সমষ্টে হৰি নামৰ কিংকৰ মানে চাকৰ হৰি নামৰহে চাকৰ এইবিলাক আপুনি সেইকাৰণে সেইকাৰণে কৈছে যে কলি যুগত মানুহে ইমান টিপ টপ জপ কৰিবলৈ কাম নাই কেৱল হৰিৰ নাম হৰিৰ নাম ল'লেই শুদ্ধ হয় যদি মই গীতাখন পঢ়িলে যদি মোৰ যদি হয় তেতিয়াহ'লে মই আকৌ যজ্ঞবিলাক কৰি আছোঁ কিয় মিছা মিছা কিয় কৰিব লাগে যজ্ঞবিলাক কাৰণ কলিত যিহেতু যজ্ঞ কৰি কাম নাই বুলি আমাক শাস্ত্ৰই কৈয়ে থৈ দিছে যজ্ঞ কৰিব পাৰিব কিন্তু ফল নাপায় বাজি গাই চাৰি লৈ ফুৰালে যেনেকুৱাকৈ গাখীৰ খাব নাপায় ঠিক তেনেকুৱাকৈ যিকোনো প্ৰকাৰে ভক্তি কৰি ফুৰিলে সেই ভক্তিৰ ফল নহয় আমাৰ মতে যদি ক'ৰবাত গছৰ তলে বাঁহৰ তলে য'তে ত'তে যদি আমি তেনেকুৱাকৈ ভক্তি কৰিব সেই ভক্তি কৰিব পাৰিব কিন্তু ফল নাপায় সেইকাৰণে কৈছে নামেই হ'ল সাৰ হৰিনামৰ পিংক হেৰাম পুণ্য অৰণ্যত হৰিনাম সিংহ পলাই পাপ হস্তি শুনি অ তাৰম ৰিংগ এৰা হৰিনামে খেদাৰে পাপৰ পুৰি নাই হৰি বিমুখত হুৱে কথাই কিমান ধুনীয়া কথা ক'লে পুণ্য অৰণ্যৰ নামসিংহ হৰিনাম মহাসিংহ বুলি কৈছে যে পুণ্য অৰণ্যৰ মাজত যদি কোনোবাই মহাসিংহৰূপী যদি হৰিৰ নাম যদি কোনোবাই লয় এই সংসাৰখনততো তাৰমানে সিংহ অধিক কেৱল হৰিৰ নাম পলাই পাপ হস্তি তাৰ সুনীত আৰু মহাৰিংগ এতিয়া পাপ হস্ত কি হৈ যায় এই পাপ পাপ নামৰ এই হস্তিবিলাক হস্তিৰ প্ৰতি হৈছে পাপ হাতীৰ প্ৰতি পাপ গতিকে পাপৰ প্ৰতীক যিহেতু সেই হাতীটো গতিকে সেইকাৰণে সেই পাপৰ প্ৰতি ঘাটিটো কি হৈ যায় পলাই যায় বুলি কৈছে যেতিয়া নেকি সিংহই গৰ্জি দিয়ে সিংহই গৰ্জিলে হাতী এনেই পলাই যাব গতিকে সেইকাৰণে কৈছে হৰি নামে খেদাৱে পাপৰ পুৰি নাই হৰিৰ নামে কি কৰে সেই এনেকুৱা এই হস্তিৰূপী পাপবিলাকক কি কৰে নোহোৱা কৰি দিয়ে হৰি বিমুখতভাৱে হোৱে কথাই আৰু হৰি যিবিলাক বিমুখী লোক আছে যিয়ে নেকি হৰি সেৱা কৰিবৰ কাৰণে সময় নাই চব পাপবিলাক তেওঁৰ তাতে স্থিতি হৈ থাকে সেইকাৰণে কৈছে অ' পুণ্য অৰণ্যৰ মাজে মাধৱৰ নামসিংহম প্ৰকাশকৰয়ৰম জাৰধনী শুনি ভয়ে মহাপ হস্তি ছয় অ' পলায়ী ত্ৰাস নাম ঘোষাত কৈছে যে পুণ্য অৰণ্যৰ মাজে মাধৱৰ নামসিংহ প্ৰকাশ কৰে যিটো জন্ম যে যিজন লোকে সেই অৰণ্যৰ মাজত এইখন হ'ল মানে এইখন অৰণ্য আমাৰ সংসাৰখন এখন অৰণ্য ক'ত গ'লে ভাল হয় ক'ত গ'লে বেয়া হয় আমি কোনেও ক'ব নোৱাৰোঁ ইখন এখন অৰণ্যৰ নিচিনা সেইকাৰণে কৈছে যে পুণ্য অৰণ্যৰ মাজে মাধৱৰ নাম সিংহ নামক সিংহৰ লগত তুলনা কৰিছে আৰু হাতীক পাপৰ লগত তুলনা কৰিছে সেইকাৰণে গুৰু আসন গুৰু আসনত কেতিয়াবা চাব গুৰু আসনৰ তলত থাকে কাছ কাছৰ ওপৰত হাতী হাতীৰ ওপৰতো সিংহ থাকে মানে হাতীটো হ'ল পাপৰ প্ৰতিক আমি মানে কাছৰ নিচিনাকৈ তেনেকুৱাকৈ আছোঁ আৰু কিন্তু আমাৰ ওপৰত যদি এটা হাতী উঠে আমি ৰাখিব পাৰিমনে আমি যদি এটা পিঠিৰ ওপৰত যদি এটা শিল বান্ধি পেলাই যদি আমি নদী এখন সাগৰ এখন যদি পাৰ হ'ব খোজোঁ কাম নহ'ব ঠিক তেনেকুৱাকৈ আমি এই ভৱ সংসাৰখন পাৰ হ'ব লাগিব এই ভৱ সংসাৰখন পাৰ হ'ব লাগিলে আমি যদি পাপৰ ভাণ্ডাৰ মুখা যদি পিঠিত বান্ধি লওঁ আমি আধাতেই ডুব যাব লাগিব আধা কি যাবই নোৱাৰিম ডুবিব লাগিব এইখন হ'ল ভৱ সমুদ্ৰ সেইকাৰণে ভৱ সমুদ্ৰৰ পৰা এই পাপৰ বোজাবিলাক আঁতৰাই দিব লাগিব পাপৰ বোজাবিলাক আঁতৰাই কেৱল মই জন হৈ পেলাই যাব লাগিব মই কোনে কৈ আছোঁ মই বুলিবলৈ ইয়াতে এই আপোনালোকে হিমাংশু বুলি পেলাই মাতি আনিছে মই কৈ থকা নাই মই কোনে কৈ আছোঁ মই হ'ল ভিতৰৰ পৰা এজন আত্মা সেই আত্মাৰ কোনো ধৰণৰ নাম নাই মোৰ এইটো দেহাৰহে নাম এইটো বোলে দেহাটোৰ এইটো নামেদি মাতিলে আহোঁ আৰু কিন্তু আত্মাৰ কোনো নাম নাই আত্মাৰ কোনো বিকাৰ নাই আত্মাৰ কোনো সুখ শান্তি এইবিলাক একো কথা নাই আত্মা যেনেকুৱা আছে তেনেকুৱা আছে আত্মাৰ বিকাৰহীন যেনেকুৱা আছে আমাৰ দেহাটোতহে ক'ৰবাত কাটা চিঙা হ'লে দেহাৰহে দুপাই এই আত্মাৰ সেনেকুৱা কোনো কথা নাই গতিকে আত্মাটো আৰু মই মানে মই আৰু মোৰ দেহাটো সম্পূৰ্ণ পৃথক আৰু মহাৰাজ পৰীক্ষিতক এইখিনি কথাকে কৈ আছে যে পৰীক্ষিত তুমি আৰু তোমাৰ দেহাটো হ'ল সম্পূৰ্ণ পৃথক আমি এতিয়া ভাবি থাকোঁ বোলে আমাৰ দেহাটোৱে দেহাটোৱে মই বুলি ভাবি থাকে বহুত মানুহে এইটো নহয় দেহাটোৱে মই নহয় দেহাটো আৰু মইটো বেলেগ বেলেগ বস্তু হয় গতিকে সেইকাৰণে কৈছে যে এই আমাৰ দেহাটোত যেতিয়া নেকি হাতীৰ এটা উঠি থাকিব তেতিয়া পাৰিম নেকি আমি দাঙিব নোৱাৰিম এই পাপ নামৰ হাতীটো কি উঠি আছে আমাৰ ওপৰত উঠি আছে সেই পাপ বস্তুটোক কি কৰিব লাগিব এতিয়া ওপৰৰ পৰা নামসিংহ আহিব লাগিব নামসিংহ মাতিব লাগিব তেতিয়া কি কৰিব নামে কি কৰিব সেই হাতী নামসিংহৰ ধনী শুনাৰ লগে লগে হাতীয়ে তাৰ পৰা পলাব অৰ্থাৎ পাপবিলাক পলাব তাকে কৈছে এই কথাখিনি যে হৰি নামক হেৰাৱে পাপৰ পৰি ঠাই হৰি বিমুখত হুৱে হবে হুৱে এক ঠাই বুলি কৈছে যে হৰি বিমুখীৰ চববিলাক এক ঠাই হৈ যায় পাপবিলাক কিন্তু যেতিয়া নেকি কোনোবাই হৰিণ নাম যদি কোনো স্মৰণ কৰে যিমান পাপ নাথাকক কিয় সেইবিলাক পাপ তেওঁৰ নোহোৱা হৈ যাব এক নামে সতে পাপ নাখিবা ক'ব পাৰে ততে ক পাতকী পাপ কৰিতেই নপাৰে এজন পাপীয়ে তেওঁৰ জীৱনত ইমানখিনি পাপ কৰিব নোৱাৰে ইমানখিনি পাপেই কৰিব নোৱাৰে যিটো নেকি এক নাম নামে কি কৰিব পাৰে হৰণ কৰিব পাৰে যিটো এতিয়া কথা ক'ব যাই আছে অজামিলৰ কথাত এই কথাখিনি ক'ব গৈ আছে হেৰাম পৰম পাতকী যি যিটো বয়তী নাচাৰিম শিৱ ভকতকৰ ৰক্ষা কৰন্ত মূৰাৰীম এৰাম চতুৰ্ভুজ ৰূপে পাৱে বৈকুণ্ঠ ন গৰম আচৰিয় মীমা শুনাম অ হৰি ৰ মৰ গতিকে পৰম পাতকী যিটো আতি অনাচাৰী যদি কোনোবা পৰম পাপীও আছে যদি কোনোবা অনাচাৰী আছে বেবীচাৰী আছে সিও ভকতকৰ ৰক্ষা কৰন্ত মূৰাৰী আৰু সেইজন ভকতকো কি কৰে ৰক্ষা কৰে অনন্ত মূৰাৰী প্ৰভু ভগৱন্ত কৃষ্ণই তেওঁক ৰক্ষা কৰে কাৰণ তেওঁ ভকতৰ হিয়াইৰী তেওঁকে তেওঁক যাব নোৱাৰে ভকত ৰে যাব নোৱাৰে লগাই থৈছে নাম প্ৰেমৰ জৰিয় ৰাম ৰাম যে ভকতৰ হিয়া প্ৰভু ভগৱন্ত যাব নোৱাৰে ভকতৰ হিয়াতে কি কৰি থাকে তেওঁ বিৰাজমান হৈ থাকে যে আজি আপোনালোকে ইমান সুন্দৰকৈ এই যে আপোনালোকে এই যে ভাগৱত কথা আয়োজন কৰিছে ইয়াতে এই ইয়াতে নাথাকি তেওঁ বৈকুণ্ঠত থাকিব নোৱাৰে তেওঁ কি কৰে ভকতৰ য'ত নেকি তেওঁ গুণানুকীৰ্তন কৰি থাকে ভকতে ঈশ্বৰৰ গুণানুকীৰ্তন কৰি থাকে তেতিয়া সেই সেই ঠাইতে থাকে ময়েৰে ভকতে নিচিন্তে কিছু আন ময়ো ভকতৰ বিনে নিচিন্ত হৈ আন বুলি কৈছে যে ভকতে কেৱল মোকেই চিন্তা কৰি থাকে এজন যি নেকি ভকত দিনে ৰাতিয়ে খুৱাই লোৱাই উঠাই বহাই ৰাতিপুৱা শুই উঠিলেও কেৱল কি কৰে কেৱল কৃষ্ণ নাম কৃষ্ণ নামতে মজি থাকে আৰু ভগৱানেও কৈছে ময়ো সেইজন ভকতৰ নামেই লৈ থাকোঁ যিজনে নেকি মোৰ নাম লৈ থাকে সেইকাৰণে কৈছে ভকতে লৈ থাকে মোৰ নাম ময়ো ভকতক এৰি নিচিন্ত হোৱা গতিকে এৰাৰ এনে অংগাংগীভাৱে জড়িত সেইকাৰণে এজন ভকতক দৰ্শন কৰাটো এজন পৰম পবিত্ৰ লোকক দৰ্শন কৰাটো সেইটো আমাৰ জীৱনৰ কাৰণে পৰম পবিত্ৰ সৌভাগ্য কাৰণ কি নহয় যে এজন ব্যক্তিক এজন গুৰুক দৰ্শন কৰাটো হ'ল তেওঁৰ জীৱনৰ কাৰণে আটাইতকৈ সৌভাগ্য কথা যেনেদৰে মহাৰাজ পৰিক্ষিতে কি কৰিব পাৰিছিল শুকদেৱৰ নিচিনা এজন গুৰুক তেওঁৰ জীৱনত প্ৰাপ্ত হৈছিল তেওঁৰ জীৱনত দৰ্শন হৈছিলে গতিকে সেইকাৰণে একান্ত ভকতসকলক যদি আমি কেতিয়াবা ঘৰত আনিব পাৰোঁ বা একান্ত ভকতসকলক যদি কেতিয়াবা আমি আনিব পাৰোঁ তেতিয়াহ'লে সেইটো আমাৰ জীৱনৰ কাৰণে পৰমপ্ৰাপ্তি সেইকাৰণে কৈছে চতুৰ্ভশৰূপে বৈকুণ্ঠ নগৰ আচৰ্য মহিমা সোণা হৰি নামৰ গতিকে সেইকাৰণে ভকত হ'ব লাগিলে একদম প্ৰকৃত ভকত হ'ব লাগিব মই ক'ৰবাত খাব পালেহে যাম খাব নাপালে নাযাওঁ তেনেকুৱা ভকত হৈ কাম নহ'ব মই বোলে কাতি মাহৰ কাৰণে মই ওলাইছোঁ বোলে একদিনৰ কাৰণে ভকত তেনেকুৱা ভকত নহ'ব কিন্তু ভকত হ'লে মই সদায় ভকত হ'ব লাগিব বোলে সদায় আমি এনেকৈ কৰিয়ে যাম জীৱনৰ শেষ বিন্দুতেজ থকালৈকে আমি এনেকৈ কৰিয়ে যাম কি হয় দেখা যাওক এই বুলি বোলে যিয়ে ল'ব পাৰিব তেনেকুৱা ভকত এই আমাৰ নিচিনা এই সাধাৰণ ভকতৰ হেৰি কাম নহয় একদম উচ্চ পৰ্যায়ৰ কিছুমান এনেকুৱা ভকত আছে যে যিবিলাকে নেকি তেওঁলোকে আশীৰ্বাদ দিলেও সেইবিলাক আশীৰ্বাদ লাগে আৰু তেওঁলোকৰ অভিয়াব দিলেও সেইবিলাক লাগে আমাৰ অসমতে এজন আছিলে তেওঁ যেতিয়া নাই তেওঁৰ কথাটো হ'ল ইলেৰাম দাস বুলি ক'লে তেওঁ এশৰণ নাম ধৰ্ম সমাজৰ তেওঁ প্ৰতিষ্ঠাতা বা বিশ্বৰ তেওঁ কি কৰিছিলে যে তেওঁ যদি কাৰোবাক তেওঁৰ শিষ্য এজনে কোৱা কথা আমিতো লাভ পোৱাই নাই তেওঁক তেওঁৰ শিষ্য এজনে কোৱা কথা যে তেওঁ যদি কাৰোবাক যদি আশীৰ্বাদ দিয়ে সেই আশীৰ্বাদ কামত খাটিছিল আৰু কাৰোবাক যদি তেওঁক বেয়াকৈ কয় সেই বেয়াকৈ তেওঁ নকয়েই বেয়াকৈ পুণ্যবান মানুহে কিন্তু বেয়াকৈ ক'লেও তেওঁ ৰক্ষা নাই গতিকে সেইকাৰণে এই পুণ্যবন্ত মানুহে আশীৰ্বাদ দিলে খাটে আৰু যিকোনো মানুহে আশীৰ্বাদ দিলে সেই আশীৰ্বাদে কাম নাখাটে সেইকাৰণেই নাখাটে গতিকে সেইকাৰণে যদি কোনোবা যদি হেৰি মানুহে কেৱল আনৰ বেয়া চিন্তা কৰি থকা কেৱল বিষয় কথাবিলাক আলোচনা কৰি থকা কেৱল বেয়া বেয়া চিন্তাবিলাক কৰি থকা যিয়ে নেকি নাম নকৰে নামত যিয়ে সিদ্ধহস্ত নহয় এই যিখন মুখেদি কোনোবাৰ নাম ওলোৱা নাই সেইখন মুখেদি যিমান অভিয়াপ দিলেও কাম নহয় আশীৰ্বাদ দিলেও কাম আশীৰ্বাদ দিলেতো কাম নহয় অভিয়াপ দিলেও কাম নহয় গতিকে সেইখন মুখৰে কাম নহয় যায় সেইখন মুখৰ ভেলু নোহোৱা হৈ যায় গতিকে সেইকাৰণে আমাৰ নিচিনা বিষয়ী মুখবিলাকক আমি কি কৰিব লাগে লেকাম লগাব লাগে যেনেকুৱাকৈ অৰ্জুনৰ ৰথখনৰ সাৰথী হিচাপত লৈছিলে ভগৱান কৃষ্ণক তেওঁৰ ৰথখনৰ লেকামকেইডাল কাক দিছিলে যে ভগৱান কৃষ্ণক দিছিলে বোলে প্ৰভু মোৰ এই ৰথখনৰ এই লেকামকেইডাল আপোনাৰ ওচৰত গতালোঁ নে আপুনি আজিৰ পৰা চাব আৰু ঠিক তেনেকুৱাকৈ আমাৰো যিবিলাক নেকি চিত্ৰ বুদ্ধি মন অহংকাৰ আছে এই চাৰিটা উদত্ত ঘোঁৰা এই উদ চাৰিটা উদত্ত ঘোঁৰাৰ লেকামকেইডাল শীতকাত দিব লাগে ঈশ্বৰ কৃষ্ণৰ ওচৰত আমি অৰ্পণ কৰি দিব লাগে কৃষ্ণ এতিয়া ইমানতে এই সৰু চেকটো পৰিলে এতিয়া আহিল অজামিলৰ কথা অজামিলৰ কথাৰ এটা সৰু চেক আছে এই চেকটো পঢ়ি সমাপ্ত কৰিম কৃষ্ণ হে ৰাম নাহি প্ৰায় চিত্ত হৰিম অ নামৰ সমানম অ শুনাপূৰ্ব কথা অজা মিলয়ান এৰাম নামৰ ভাষা ভাষে কৰে অ পাপ ৰো চাদ শুনা বিষ্ণু দ্ৰুত যমদ্ৰুত ৰ গতিকে এতিয়া কৈছে যে নাহি প্ৰায়চিত্ৰ হৰি নামৰ সমান হৰি নামৰ সমান প্ৰায়িত্ৰ নাই কোনোবাই যে মাক দেউতাকক মাৰিলে প্ৰায় চিত্ৰ কৰে কিছুমানে যে নকৰিবলগীয়া কামবিলাক কৰিলে প্ৰায় চিত্ৰ কৰে ৰাইজে এই ৰাইজে কৰা এই প্ৰায় চিত্ৰটোত এই ৰাইজৰ পৰাহে শুদ্ধ হ'ল ভগৱানৰ পৰা কিন্তু তেওঁ সম্পূৰ্ণ শুদ্ধ হোৱা নাই সদায় মনত ৰাখিব প্ৰায়চিত্ৰ ৰাইজৰ পৰাহে হ'ল ৰাইজৰ লগত খাব পৰাকেহে শুদ্ধ হ'ল কিন্তু ৰাইজৰ অধিকাৰ নাই যে কাৰোবাক প্ৰায় চিত্ৰ কৰি দিছে তেওঁক কাৰো স্বৰ্গত মানে স্থান দিব অধিকাৰ নাই কাৰো অধিকাৰ নাই যে কি প্ৰায় চিত্ৰটো কি ক'লে ৰাইজে বোলে এওঁ ভুল এটা কৰিছিল ফুলটো কৰাৰ কাৰণত তামোল পাণ একযোৰ দিলে এটা ভোজ দিলে ভোজটো খালোঁ গতিকে আমাৰ লগত এতিয়া আজিৰ পৰা কি কৰিব পৰা হ'ল এওঁ উঠা বহা কৰিব পৰা হ'ল কিন্তু সেই বুলি এইটো নুবুজায় যে তেওঁ সম্পূৰ্ণ ভিতৰৰ পৰা শুদ্ধ হৈ গৈছে প্ৰায় চিত্ৰটোত এনেকুৱা বস্তু নহয় প্ৰায় চিত্ৰটো ইয়াতে এটাই কৈছে যে কেৱল নামেহে প্ৰায় চিত্ৰ নামৰ বাহিৰে কিন্তু প্ৰায়চিত্ৰ নাই যদি সেইজন মানুহে যদি কেৱল হৰি নামেই নল'লে তেওঁ চাৰিটা খাহী মাৰিয়ে ভোজ দিলে দে গাহৰি মাৰিয়ে ভোজ দিলে কি কাম হ'ব দিলে দে তেওঁৰ বহুত টকা থকা মানুহে তেওঁ বহুত মানে এনেকুৱাকে দি দিছে তিনিদিন চাৰিদিন খুৱাইছে একো ফল নাপাব খুৱাইছে আৰু ৰাইজৰ লগত মিলিবৰ কাৰণে তেওঁ হ'ল ৰাইজৰ দৃষ্টিত তেওঁ ভাল হ'ল কিন্তু ভগৱানৰ দৃষ্টিত তেওঁ কেতিয়াও ভাল নহয় কেতিয়াও তেওঁ প্ৰায় চিত্ৰ নাপায় কিন্তু প্ৰায় চিত্ৰ কেতিয়া পাব সেইজন পাপীয়ে যেতিয়া নেকি তেওঁ অন্তৰৰ পৰা বুজিবলৈ প্ৰভু কৃষ্ণৰ শৰণ ল'ব ঈশ্বৰৰ ওচৰত শৰণ লোৱাৰ লগে লগে তেওঁ সমস্ত পাপবিলাক তেওঁৰ নোহোৱা হৈ যাব ধোঁৱা তুলসীৰ পাতৰ নিচিনা হৈ যাব তেওঁ শৰণ নোলোৱা পৰ্যন্ত এই কাৰোবাক মাৰা কাৰোবাক কাটা এই যিমানবিলাক পাপ সেই পাপবিলাকে তেওঁক তেনেকুৱাকৈ থাকিব পাপে পিছনেৰে গতিকে সেইকাৰণে কৈছে যে শুনা পূৰ্ব অজামিল উপাখ্যান নামৰ অভ্যাসে কৰে পাপক উষাত অ নাহি প্ৰায়চিত্ৰ হৰি নামৰ সমান প্ৰায়চিত্ৰ হৰি নামৰ সমান আৰু নাই শুনা পূৰ্বৰ কথা অজামিল উপাখ্যান এই অজামিল উপাখ্যনৰ কথাখিনি মই এতিয়া কম শুনা বুলি কৈছে যে নামৰ অভ্যাসে কৰে পাপ গোচাৰ শুনা বিষ্ণুদূত যমদ্ৰত সম্বাদ তোমাক মই এতিয়া কৈ আছো বিষ্ণুদূত আৰু যমদূতৰ এখন সম্বাদ চলিছিল এই সম্বাদখনৰ কথাখিনি কৈ আছো বুলি কৈছে কণজপুৰত অ ব্ৰাহ্মণ আতিডুৰা চাৰদি জম অ নামে অ বৰ মবৈচাৰ পতিম অ প্ৰতি তাপিষ্টম কৰিলে ক মহন্তই অনেক মহন্তকৈ অনেকিষ্ট বৃদ্ধ প্ৰীতি মাতি নিজম অ তেিলে ভাৰ যাক সকলে হৰ বছ দিয়া অ ভজিলে বম জাতিগোলৰ ক্ৰিয়াকৰ্মম অসকলে ত্যাগী লম অ বিশ্বাৰগৰ ভটদশম অ পুত্ৰ পুজিল সেই কনচপুৰত নাম কনচ নামৰ এখন ঠাইত কি আছিলে ব্ৰাহ্মণ এজন আছিলে আৰু তেওঁৰ নামেই আছিল অজামিল অতি দোৰাচাৰী দিছ বুলি কৈছে অতি দোৰাচাৰী দূৰ আচাৰ আৰু তেওঁৰ আৰু ভাল আৰু চিন্তা নাই আৰু কেৱল বেয়া চিন্তা আৰু ভাল বস্তু তেওঁ একো দেখা নাপায় কেৱল বেয়া বেয়া সংগ পৰম বেশ্যাৰ প্ৰতি পতীত পাপি পতীত পাপিষ্ঠ তেওঁৰ ঘৈণীয়েকগৰাকীও তাৰমানে কি আছিলে বেশ্যা আছিলে পতি পুতীত পাপিষ্ঠ আৰু তেওঁৰ তেনেকুৱা ৰমনীৰে কি আছিলে পুতিত পাপিষ্ঠ আছিলে এগৰাকী কৰিলে ক মনন্ত ক মহন্তক অনেক অনিষ্ট মহন্তবিলাকক কি কৰে তেওঁ কেৱল অনিষ্ট কৰে মহন্তক কেতিয়াও তেওঁ কি নকৰে ভাল কৰ্ম কোনো কেতিয়াও কৰি পোৱা নাই কেৱল বেয়া কামবিলাক কৰি থাকে বৃদ্ধ পিতৃ মাতৃ তেজিলে ভাই্যাক নিজৰ ভাইজাকো মানে কি কৰিলে বৃদ্ধ মাতৃ পিতৃ সেইবিলাকক চব মানে ত্যাগ কৰি দিলে সকলোৱে সৰ্বস্ব দিয়া ভজিলে বেশ্বাক আৰু সেই বেশ্বা ৰমনীগৰাকীক কি কৰিলে তেওঁৰ সৰ্বোচ্চ জীৱনৰ সৰ্বোচ্চ বুলিলে তেওঁৰ লগত সংসাৰ কৰিলে এই কিছুমানে যে আছে বিয়া হোৱাৰ পিছতো নিজৰ টী চলি এৰি পেলাই আকৌ বেলেগৰ লগত যে সংসাৰ কৰিব যায় এই তেনেকুৱা এজন আছিলে অজানিল সেই কথাখিনিকে কৈছে যে বৃদ্ধ পিতৃ মাতৃ তেওঁ নিজৰ পিতৃ মাতৃক পোহপাল দিব লগা আছিলে কিন্তু বৃদ্ধ পিতৃ মাতৃক পিঠি দি পেলাই কি কৰিলে তেওঁ মানে সেই বেলেগ এজনী ভাজ্যা লৈ পেলাই তেনেকুৱাকৈ পলাই গ'ল সকলোৱে সৰ্বস্ব দিয়া ভজিলে বিশ্বাস এতিয়া সমস্ত দি পেলাই তেওঁৰ জীৱনৰ মানে কিবা উপাৰ্জন কৰিলেও মানে তেওঁকে দিয়ে চববিলাক আৰু তেওঁকে দি থাকে আৰু বাকীবিলাক নিজৰ যে মাক দেউতাক আহিছিলে পাহৰি গ'ল এৰাম জাতি কুল ক্ৰিয়া কৰ্ম অসকলে ত্যাগ লং বাৰৰ গৰ্ভতো দহ পুত্ৰ জিলাৰ সেই বেচগৰাকী গৰ্ভত দহজন পুত্ৰ জন্ম হ'ল ক কনিষ্ঠ পুত্ৰ থৈলা নাৰায়ণ নাম ভাৰ্য পুত্ৰ বসী বাৰ মাত্ৰ কাম খেলে যোৱা পাষা মাত মিছা মাতে অং কা কৰি চুৰি দেই ডকা মনুষ্য কং মাৰি আৰু সেই দহজন পুত্ৰৰ ভিতৰত শেষৰজন পুত্ৰৰ নাম আছিল নাৰায়ণ এই শেষৰজন পুত্ৰৰ নামটো কিবা ফুলত এই নাৰায়ণ থৈ পালে আৰু ভাৰ্জা পুত্ৰ পুখিবাৰ মাত্ৰ কৰে কাম ভাৰ্যা পুত্ৰ এইবিলাকক পোহাটোৱে হৈছিল অজামিলৰ কাম খেলে যোৱা ভাষা মিছা মাতে অহংকাৰী কেৱল জুৱা খেলি পাখা খেলি তাছ খেলি তেনেকুৱাকৈ সেই অজামিলে খেলা দেখাওদিনকেইটা মানে আমাৰ কিছুমান এনেকুৱা মানুহ আছে নহয় কেৱল মানে আৰু জোৰে তিনি চলি য'তে থাকে থাকক মই কেৱল জুৱা খালী ফুৰিব পাৰিলেই হ'ল আৰু যোৱা জোৰাশালী থাকিব পাৰিলে হ'ল কেৱল জোৰো সেইকাৰণে কৈছে যে কৰি চুৰি দেই ডকা মনুষ্যক মাৰিম যে কিমান মনুষ্যক তেনেকুৱাকৈ মাৰে কিমানক তেনেকুৱাকৈ মানে অপমান কৰে অন্যায় কৰে এইবিলাক অজামিলে কৰি থাকে শ্ৰীবধ ব্ৰহ্মবধম অ একো ন চাৱেম তাইকো মাত্ৰ পোখাই আনিম অ যত বিত্ৰং পাৱে অ যিৰি না পাৱে ধনম অাপে গালে অ' তাকে থাকে সৰ্বদায়ে দিজম অ' তাইৰ আই গাম পালি যদি কোনোবা দিনা তেওঁ ধৰ্না দিব নোৱাৰে সেই বেচাগৰাকীয়ে গালি দিয়ে তই দেখোন আজি ধৰ্না নিব পৰা নাই মই ভাল মাতেদিও নকয় কাৰণ এগৰাকী বেয়া নাৰীয়েতো ভাল মাতেদি নকয়েই কেৱল বেয়া মাতে মাতিব তেওঁক গতিকে যেতিয়া ধৰ্না নিব নোৱাৰে তেওঁক বিৰাট বেয়াকৈ তেওঁক গালি পাৰে অজামিলক আৰু সেইবিলাক গালিয়ে শুনি থাকে আৰু ভাল কথা শুনা নাই আৰু তেওঁৰ তেওঁ কৰ্মও কৰে বেয়া আৰু গালিও শুনি থাকে ঘৈণীয়েকৰ পৰা কেৱল খেচ খেচনি খেচ খেচিনী এইবিলাক শুনি শুনি এনেকৈয়ে শুনি থাকে আৰু অজামিলৰ কামেই হ'ল এইখন থাকে সৰ্বদে নিজৰ তাইৰ আজ্ঞা পালি আৰু তাইৰ আজ্ঞা তাই যি কৈছে বোলে আনে দি মোক ক'ৰ পৰা এনেকৈ তেতিয়া আকৌ সেই বেয়া কামবিলাকে কৰিব লগা হয় তেনেকুৱাকৈ অজামিলে জীৱনকেইটা অতিবাহিত কৰি আছে হেৰাম তাই ভূঞ তপ যজ্ঞ তীৰ্থ ধ্যান উ বিশ্ববিনে সপোন নতু নেদেখয় আনম হেন পাপ নাহি কে যত নি সিজিলাৰপ্ৰসংগে নষ্ট ভৈলাই অজামিল অজামিলে যে কি কৰিব লগা আছিল টপ কৰিব লগা আছিল জপ কৰিব লগা আছিল যজ্ঞ কৰিব লগা আছিল এজন ব্ৰাহ্মণ হিচাপত কিন্তু তেওঁ সকলোবিলাক ঢৌ চেচ ঠিক তেনেকুৱাকৈ আমাৰ মানুহৰো কি হৈ যায় মানুহেও কিছুমান বেয়া সংগ পাই পেলাই তেনেকুৱা হৈ গ'ল সংগডোখৰত সংগডোখত মানুহে এইবিলাক পাহৰি গ'ল যে আমাৰ জীৱনৰ প্ৰকৃত উদ্দেশ্য কি মনুষ্য জীৱনত অঁ টকা পইচা লাগিব ধন সম্পত্তি লাগিব আমাৰ লগ বন্ধু লাগিব সকলোবিলাক লাগিব কিন্তু তাৰ মাজতো কি কৰিব লাগে হৰি সেৱা কৰিব লাগে এই হৰি সেৱা নকৰাৰ কাৰণতে কি হৈ যায় মানুহৰ এটা ছাইডে পেলাইছে যোৱাৰ নিচিনা হৈ থাকে মানে যদি আপোনাৰ প্ৰত্যেকটো একফালে যদি আপোনাৰ মানে অংগ পতংগবিলাক ঠিক ডাঙৰ ডাঙৰ হৈ গৈছে একফালে যদি আপোনাৰ চিচা হৈ আছে একো যদি কামেই নকৰে সেইখন ভৰিয়ে গা ধৰা বুলি ক'ব নেকি একফালে যে বাঢ়ি আছে ভৰিবিলাক গা ধৰা বুলি নকয় তেওঁ নিশ্চয় কিবা লিভাৰৰ কিবা হ'ব এওঁ নিশ্চয় কিবা টেষ্ট চেচ নোহোৱা হ'ব বা এওঁৰ কিবা নহয় কিবা নহয় কিবা মহ চহৰ কামতে এওঁৰ জাপানিজ এনকেফেলাইটিছ এনেকুৱা কিবা এটা হৈছে তেনেকুৱা বুলিয়ে ক'ব নিশ্চয় ভৰিখনত পানী চানী জমা খাই গৈছে তেওঁ গা ধৰা বুলি নকয় ঠিক তেনেকুৱাকৈ আমাৰ মানুহবিলাকৰ এতিয়া কি হৈছে এটা ফালেদি একদম ধনী সম্পত্তিত একদম বিশাল পাহাৰ আছে তেওঁলোকৰ কিন্তু এদিন তেওঁলোকৰ এটা মন্দিৰ বান্ধিবৰ কাৰণে সময় নাই এখন ভাগৱত পাঠ চাবৰ কাৰণে তেওঁলোকৰ সময় নাই সাধু ভগতৰ সংগত আহিবৰ কাৰণে সময় নাই নিজেতো নায়ে আনৰ লগত আহিবৰ কাৰণেও সময় নাই তেনেকুৱাবিলাকে হ'ল পাপী পৰম পাপী পৰম পাপিত এইবিলাক যিবিলাকৰ নেকি সময় নাই ইমানবিলাক প্ৰকাৰ ভাষাৰী থকাৰ স্বত্তেও যদি সেইবিলাকৰ সময় নাই সেইবিলাকে ক'ব তেওঁৰ এটা ছাইড বাঢ়িছে কিন্তু এটা ছাইড তেওঁ নাবাঢ়িল যদি তেনেকুৱাকৈ এটা ছাইড বাঢ়ে এটা ছাইড নাবাঢ়ে যেনেকুৱাকৈ তেওঁক পেৰালাইচিছ যোৱা বুলি ক'ব ঠিক তেনেকুৱাকৈ মানে কি হ'ব এই হৰিনামতো যদি তেওঁ এটা ছাইদ নাবাঢ়ে তেওঁৰ আধ্যাত্মিক দৃষ্টিভংগীয়ে নাবাঢ়িব আৰু তেওঁৰ জীৱনৰ প্ৰকৃত সোৱাদ যিটো প্ৰকৃত আনন্দ সেইটো নাপাব এইটো গতিকে সেইকাৰণে যে এই ইয়াত এই কথাখিনি কৈছে যে এই অজা মিলৰ তাৰমানে সেইবিলাক চব পাহৰি গ'ল টপ জব ব্ৰত কৰা এইবিলাক চব পাহৰি গ'ল কাৰণ আগতে যিহেতু এইবিলাক টপ জববিলাক আছিলে কিন্তু এতিয়া তাৰমানে সেই অজা মিলে সেইবিলাক পাহৰি থাকিলে কেৱল বিশ্বাস সংগত কাৰণ সংগ দোষেই হ'ল আটাইতকৈ ডাঙৰ কথা মানুহে যদি যিকোনো সংগ লয় আপোনাৰ ল'ৰাটো বা ছোৱালীগৰাকী যদি আপুনি ভাল সংগত থৈ দিয়ে সি ভালেই হ'ব য'তে নাযাওক ভালকৈ থাকিব আৰু যদি বেয়া সংগত পৰি যায় সি বেয়াই হ'ব য'তে নহওক সি য'তে গ'লেও বেয়া হ'ব গতিকে সেইকাৰণে ভালে পায় ভালক জাবৰে পায় শালক হৈ যায় গতিকে ভালে ভালকেই পাব যাবৰে খালক পাব গতিকে এখন ঘৰত যেতিয়া নেকি ভাগৱত পাঠ হয় মানে এখন ঘৰত যেতিয়া নেকি কি হৈ যায় এজন যদি কোনোবা জোৰো যায় যেনিবা সেইখন ঘৰত যোৱা খালি ভাল পায় মানুহজনে যদি এজন জোৰো যায় কি বুলি ক'ব বোলে এই মোৰ পাটনাজন আহি গ'ল খুব ভাল লাগিল দেই আজি কিমান হ'ল কিমান ইনকাম হ'ল জোৰো জোৰো লগ পালে বিৰাট ভাল পায় আকৌ যদি এখন ঘৰত বোলে মদাহীয়ে মদাহীয়ে লগ পাইছে বোলে আমাৰ ঘৰত এওঁ আহিছে খুব ভাল লাগিল খুব ভাল লাগি যায় তাৰমানে একদম মনটো কিবা প্ৰফুল্ল প্ৰফুল্ল লাগি যায় এওঁক লগ পাইছোঁ দে বুলি বোলে তাৰমানে মদাহীয়ে মদাহীয়ে যেতিয়া লগ পায় তেতিয়া মনটো ভাল লাগি যায় আকৌ যেতিয়া নেকি ভাঙৰি ভাঙৰি লগ পাই যায় বোলে অঁ আমাৰ ঘৰত দেখোন ভাঙৰি হ'ল তেওঁ ক'ৰ পৰা যোগাৰ কৰে সেইটো তেওঁৰে কথা শুনো যোগাৰ কৰিম আৰু ক'বাৰ পৰাই নকবাৰ পৰাই যোগাৰ কৰিম তেতিয়া সেই ভাল লাগে ঠিক তেনেকুৱা যেতিয়া নেকি ভকতে ভকতৰ সংগ পাব তেতিয়া ভাল লাগে গতিকে কোনটো সংগত থাকিম সেইটো আমাৰ নিজস্ব কথা আমি ক'ত থাকিম ক'ত থাকিলে আমাৰ ভাল হ'ব সেইটো আমি নিজে বিচাৰ বিবেচনা কৰি চাব লাগে মানুহেতো বহুত ক'ব কিছুমান এনেকুৱা মানুহ আছে আপোনাৰ বেয়া হ'লেও একো নকয় ভাল হ'লেও এনেকৈ চাই থাকিব একো নকয় এইখিনি মানুহৰ পৰা খুব সাৱধান যিয়ে নেকি আপোনাক বেয়াকৈ কয় সেইবিলাক মানুহ এক প্ৰকাৰে ভালে কিন্তু কিছুমান মানুহ এনেকুৱা আছে পক্ষপাত নলয় মানে আপুনি ভাল কাম কৰিলেও ভাল বুলি নকয় আৰু বেয়া কাম কৰিলেও বেয়া হৈছে দে বুলি নকয় এইজাত মানুহ আটাইতকৈ ডেঞ্জাৰ মানুহ এই জাত মানুহে একদম মানে বহুত প্ৰকাৰৰ মানে খুলি খাই দিব পাৰে এই জাত মানুহে গতিকে সেইকাৰণে মানুহ হ'লে কি হ'ব লাগে এটা পক্ষত থাকিব লাগে জীৱনত পক্ষত থাকিব লাগে বোলে মই ভালৰ পক্ষত থাকিম নে বেয়াৰ পক্ষত থাকিম এইটো নিজৰ পক্ষপাতিতাটো নিজৰ লগত কথা গতিকে সেইকাৰণে এবাৰ মেটকা দেখা পালোঁ যে মেটকা ক'ত থাকে আমাৰ এতিয়া নলাই নদমাই পৰি থাকে এনে কিন্তু সেই মেটকা কি কৰিলেহে যে বঢ়িয়াকৈ থৈছোঁ এটা গ্লাছৰ হেৰিত ভৰাই পেলাই পানী চানী দি স্প্ৰে' মাৰি পেলাই থৈ দিছে সেই মেটকাৰ দাম লিখি লৈছে চীনত প্ৰাইচ লিখি লৈছে থ্ৰী ফিফটি তিনিশ পঞ্চাছ টকা এক চুপ মেটকাৰ দাম আৰু আমাৰ ইয়াতে মেটকা ক'ত পৰি আছে এতিয়া কাৰণে মই ফেচবুকত দেখা পালোঁ বস্তুটো দেখা পাই আছোঁ এইবাৰ তাৰমানে কি মানুহে যি স্থানত থাকিব তেনেকেই জীৱনৰ মূল্যটো গতি হৈ যায় তেওঁলোকৰ জীৱনৰ মূল্যও তেনেকুৱা হৈ যায় গতিকে সেইকাৰণে যোনে যি ঠাইত থাকে যদি কোনোবা মদায় হয় ঘৰত আহি ল'লে ক'বইটো বোলে তুমি অলপ খাচোন বাৰু যাচিব এই গিলাচটো যদি কোনোবা জোৰো হয় একেলগে খেলোঁ দে বুলিয়ে যাচিব আৰু যদি কোনোবা ভকত হয় হৰিৰ কথা দুটা শুনো দে বুলি পেলাই ঈশ্বৰৰ কথাখিনিকে উলাই ল'ব গতিকে সেইকাৰণে আমি নিজে এইটো চিলেক্ট কৰি ল'ব লাগে যে আমি কোন ঠাইত থাকিম কোন ঠাইত নাথাকিম সেইটো আমাৰ কথা গতিকে আমাৰ সময় গ'ল দে আৰু নাই তেনেকুৱা নহয় সময় বহুত আছে আপুনি জীৱনত কৰিব নোৱাৰা কাম একো নাই বহুত আছে সময় কাৰণ খতাংগ ৰজাই কি কৰিছিল তিনি দণ্ড মাত্ৰ এক ৰাতিও নহয় মাত্ৰ তিনিদণ্ড তিনি ঘণ্টা এটা ধৰি ল'ব পাৰে দুই ঘণ্টা তিনি ঘণ্টা এটা ধৰি ল'ব পাৰে এইখিনি সময়তে হৰিক ভজনা কৰি তেওঁ গতি পাইছিলে আপুনি মইতো আছোঁৱেই আৰু গতিকে থাকোঁতে আমি কিয় নাপাম গতিকে সেইকাৰণে আমি যদি ভালকৈ যদি ভক্তি কৰিব পাৰোঁ আমাৰ নিশ্চয় গতি হ'ব সেইকাৰণে আমি জীৱনত কেনেকুৱা সংগ লৈছোঁ সেই সংগৰ লগতে কথা সংগ ভাল ল'ব পাৰিলে জীৱনটো তেনেকুৱাকৈ ভাল গতিৰে যায় থাকিব আৰু যদি সংগ যদি বেয়া হয় তেতিয়াহ'লে জীৱনৰ গতিও তেনেকুৱাকৈ বেয়া হৈয়ে গৈ থাকিব কাৰণ মানুহে আপুনি যদি বেয়া বস্তু খায় আপোনাক একো নকয় বিৰাট ভাল পাই থাকিব মানুহে খাই থাকক দে বাচা খাই থাকক আপুনি চাবচোন বাৰু বেয়া বস্তু যদি খাই থাকে মানুহে একদম মানে প্ৰমাণ কৰি চাব একো নকয় মানে খুব ভালেই হৈছে দেই খাই থাকক আপোনাৰ ল'ৰাটো যদি খাই থাকে খাই থাকক আৰু আৰু খাওক বাচ্ছা আৰু খাওক কিন্তু আপুনি আপোনাৰ ল'ৰাটোক পঠাই দিয়ক পুথি পাঠত পুথি পাঠত পঠাই দিয়াৰ লগে লগে কি বুলি ক'ব বোলে ই গোটাই ভকত কৰিব খুজিছে বোলে তাৰ তাৰমানে ভাল হোৱাটো দেখিব নোৱাৰে বেয়া হোৱাটো চাই থাকিব পাৰে বোলে অঁ এই যে ল'ৰাটো যে ভাল হ'ল এইটো চাই থাকিব নোৱাৰে যে সি যে এটা সময়ত যে ভাল হ'ব এই বস্তুটো তাৰমানে দেখিব নোৱাৰে চকুৰে কিন্তু বেয়া হোৱাটো ভাল খুব জোৰত বাক্যত চলাইছে কিছুমান এনেকুৱা মানুহক উৎসাহ দিব আৰু জোৰত চলা আৰু জোৰত চলা বঢ়িয়া হৈছে বঢ়িয়া হৈছে বুলি ক'লে উৎসাহ দিয়া মানুহ কিছুমান আছে খুব ভাল খুব ভাল কিন্তু পৰাৰ দিনা সি মনে মনে আলোচনা কৰিব এই দেখিছেনে কেনে পালোঁ এতিয়া মজা পাছা এই বুলি ক'ব গতিকে সেইকাৰণে পিছৰ পৰা বল দিয়া মানুহ অনেক পোৱা যাব কিন্তু বিবেচনাটো কিন্তু আমাৰ নিজৰ হ'ব লাগিব আমাৰ নিজৰ নিজৰ বুদ্ধিশিলৰ খুঁটি আনৰ বুদ্ধি টপিনা উদী বুলি কয় আগৰ বুঢ়া বুলিয়ে কৈছিল কথাখিনি যে নিজৰ বুদ্ধি হ'ল শিলৰ খুঁটি লৰচৰ নহয় আৰু বেলেগৰ যদি কথা শুনি পেলাই যদি আমি বুদ্ধিবিলাক ল'ব যাওঁ তেতিয়াহ'লে কিন্তু উদি হৈ যাব একো নাথাকিব জীৱনত গতিকে সেইকাৰণে নিজৰ বুদ্ধিশিলৰ খুঁটিৰে যাতে আমি সদায় জীৱনটোত যাতে আগুৱাই যাব পাৰোঁ নহ'লেতো বেয়াখিনিৰ কাৰণে অনেক বন্ধু পোৱা যায় এতিয়া কওকচোন বাৰু এটা অ' আৰ এছ এটা খাম বুলি ক'লে চল্লিছ টকা এটা ওলাই নপৰে এতিয়া যদি কয় বোলে মোক ফুল এটা দি বুলি ক'লে লগে লগে ওলাই পৰব দ পইচাটো পইচাটো ল'ব লগা ওলাই পৰে আৰু যদি অ' আৰ এছ এটা খুৱাইচোন বুলি ক'লে ওলাই নপৰে পইচাটো দহ টকা পুখুৰী খাম বুলি ক'লে ওলাই নপৰে পইচাটো কিন্তু সেইটো খাম বুলি ক'লে একদম লগে লগে ওলাই পৰে সেয়াই হ'ল আমাৰ কথা হয়নে নহয় বাৰু এনেকুৱা কথা গতিকে সেইকাৰণে ইয়াতে সেই কথাখিনি কৈছে যে অজামিলে এইবিলাক কৰি থাকি থাকি এই বিষয় সংসাৰবিলাকত থাকি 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 এই চব পাহৰি গ'ল হেৰা হেন তাই ভৈল তপ জপম অ তীৰ্থ জপ যজ্ঞ তীৰ্থ ধ্যান বিশ্ববিনে সপোনতো নেদেখ অ সপোনতো সেই তিৰোতাগৰাকীকে দেখা পাই দে পাওঁ হ'ল কিছুমান মানুহ আছে নহয় মানে শৰখনকে এৰি যাব নোৱাৰোঁ পুথি পাঠত গতিকে এই অজামিলৰ তাৰমানে তেনেকুৱা এটা অৱস্থা হৈছে হেৰাম হেনা পাপ নাহিকেদি যতনী সি জিলং দুষ্টাৰ ওপৰত সংগে নষ্ট ভৈ লয় অজামিল আৰু অজামিল নামৰ সেই ব্ৰাহ্মণজনো এই দুষ্টৰ সংগত থাকি থাকি সেই অজামিলৰো কি হৈ গ'ল মানে ব্ৰহ্মপ্টো লগ পাই গ'ল ব্ৰহ্মপ্ৰ শক্তি সেইকাৰণে কৈছোঁ যে আপোনাৰ মোৰ চবৰ ভিতৰতে কি আছে এটা এটা বিশেষ শক্তি এটা আছে ঐশ্বৰী শক্তি এটা এই শক্তিটো জগাই তুলিব লাগে কেৱল খাই লেবেলাই যদি থাকোঁ একো নাজাগিব গতিকে সেই শক্তিটোক জগাই তুলিব লাগে সেই শক্তিটোক জগাই তুলিলে চাব যে আপোনাৰ প্ৰত্যেকটো সময়তে আপোনাৰ দৃষ্টিভংগীবিলাক শুদ্ধ হ'ব কেতিয়াও আপোনাৰ আপুনি আনৰ বেয়া চিন্তা কৰিব নোৱাৰে আপোনাৰো কোনোবাই বেয়া চিন্তা কৰি একো তত নাপাব কোনোবাই বেয়া কৰি চিন্তা কৰি থাকিব পাৰিব আপোনাৰ আগত একো ক'ব নোৱাৰে কোনোবাই পিছততো অনেক কুকুৰেটো অনেক ভুগি থাকিব কিন্তু হাতী যেতিয়া বজাই দি যায় কুকুৰে বহুত ভুগি থাকে কিন্তু হাতী হাতীয়ে কিন্তু তথাপিও এনেকৈ ঘূৰি নাচায় কিহে ভুগি আছে বুলি পেলাই ভুকাইতো ভুগি থাকিব পাৰে কিন্তু সেইকাৰণে জীৱনত যদি আমি তেনেকুৱাকৈ হৰিসাধনা কৰোঁ তেতিয়া কি হ'ব আমাৰ জীৱনটো তেনেকুৱা এটা গতিত পাব গতিকে সেইকাৰণে দুষ্টাৰ প্ৰসংগ নষ্ট ভৰি লয় অজামিল আৰু আজি অজামিলো তেনেকুৱাকৈ দুষ্টৰ সংগ লৈ পেলাই তেওঁৰ জীৱনটো পতিত হৈ গ'ল হেৰম জাতি ত ব্ৰাহ্মণ সেইটো কৰ্মত চান্দাল ভাৰ্য পুত্ৰ পোষণ তেওঁক গৈ লওঁ কাল ভাৰ্য পুত্ৰ পোহোতে পোহোতে একদম অনেক কাল তেওঁৰ গুচি গ'ল অঁ ভৈল অৱস্থা ধিকৈ আশী বছৰ প্ৰমাণ বৃদ্ধ বয়সতো তাৰ নোপুজিল জ্ঞানম এ বাৰু ৰৈ একো কৰ্ম কৰিবা ক হয় কওঁ নাই কনিষ্ঠ পুত্ৰক মাত্ৰ থাকে এতিয়া বুঢ়া হৈ গ'ল আৰু অজামিল থাকি থাকি কিমান বছৰ হোৱা বুলি ক'লে যে অষ্টাধিক আশী আঠাশী বছৰ হৈ গ'ল কাৰণে আঠাশী বছৰ হৈ গ'ল আৰু এতিয়া মৰিব আৰু নব্বৈ বছৰ হ'লে আৰু চেচে আৰু আগৰ মানুহৰ কাৰণে আছিল আৰু সিমান গতিকে চেচে হ'ব গতিকে ভাৰ্যা পুত্ৰ পোহোতে পুহোঁতে মানে কালবিলাক গৈ থাকি গৈ থাকিল এনেকৈ বুঢ়া হৈ আহি এই শেষত এতিয়া বৃদ্ধ বয়সতো তাৰ নোপুঁজিল জ্ঞান এই বৃদ্ধ বয়সতো যে হৰিৰ নাম ল'ব লাগে সেইটো জ্ঞান নোপোজিল এতিয়া আমাৰ কিছুমান এনেকুৱা বুঢ়া মানুহ এতিয়াও আছে আমাৰ সমাজত পুথি শুনিবৰ কাৰণে সময় নাই নাহে বুঢ়া মানুহকো ক'লে এনেকুৱা পাব নাই এই দে তোমালোকে শুনি থাকাচোন বাৰু এনেকৈ কয় তোমালোকে বাৰু অলপ যোৱাচোন ওপৰত এনেকৈ কোৱা মানুহ আছে গতিকে বৃদ্ধ বয়সতো তেওঁৰ চেতনা নলভিল যে কি কৰিব লাগে হৰিক ভজনা কৰিব লাগে সেইটো তেওঁৰ চেতনা নাহিল আৰু একো কৰ্ম কৰিবৰ সক্য নাই যেতিয়া নেকি তেওঁৰ আৰু একো কৰ্ম কৰিবৰ সক্য নাই এই সৰু গুটেক নাৰায়ণক তেতিয়া উমলাই লৈ থাকে সেইকাৰণে নাৰায়ণৰ প্ৰতি শেষত বিৰাট মোহিত হৈ গ'ল এই বাবা নাৰায়ণ বুঢ়ীয়ে মাতেকণ বুঢ়াৰ শেষ চলি আৰু নাৰায়ণ যেতিয়া সেই নাৰায়ণক মাতি থাকে আৰু এৰাম কনিষ্ঠ পুত্ৰক মাত্ৰ থাকে উমলাই এৰাম প্ৰাণতৈ অধিক সিটো পুত্ৰ নাৰায়ণম মিলে সুখ শুনি তাৰ মধুৰ বন সৰু ছোৱালীবিলাকে ধুনীয়া ধুনীয়াকৈ কথা ক'লেতো ভালে লাগে সৰু ছোৱালীবিলাকে ভাল কথাই হওক বেয়া কথাই হওক যেতিয়া নেকি কৈ দিয়ে এই মাক বাপেকবিলাকৰো ভালে লাগে সেনেকুৱা কয় এনেই সেইবিলাক ভাল লগা বস্তুবিলাক চাই আছে আৰু অজামিলে তেনেকুৱাকৈ মানে নিজৰ পুতেকৰ মানে থানাক থুনুকে এটা দুটা মাত দিব পৰা হৈছে এই বস্তুখিনি মানে এই চাই থাকে শুনি থাকে অ' তাতে মন নিমজিলম কৌতুকে তাৰ লীলা থাকে চাই ধোৱা ধোৱা অসুখাও এ মহা স্নেহে নিতে তাকে আয়স নাৰায়ণ বুলি ৰাতি দিনে ডাকে অ উঠ নাৰায়ণ হেৰম অ বৈষ নাৰায়ণ অ ভোঞজ নাৰায়ণ বুলি ডাকে সৰ্বক্ষণম গতিকে কি কৰে যে ম তাতে মনৰ নিমজি লয় নিজৰ সজাই সেই মনটো তাৰমানে তাতেই নিমজি থাকিল খুৱাই থাকে ধুৱাই থাকে মহা স্নেহত মানে মহাজ নাই ধুৱাই থাকে খুৱাই থাকে তেনেকুৱা কৰি থাকে আৰু পুতেক নাৰায়ণক সৰু ল'ৰা এটা দেখা পায় ভালো লাগে মৰমো লাগে আই খ নাৰায়ণৰ বুলি ৰাতিৰ দিনা দেখে ৰাতিয়ে দিনা এই বাপা নাৰায়ণ আচোনে বুলি পেলাই প্ৰত্যেকটো সময়ত তেনেকুৱা কৈ থাকে আৰু ৰাতিপুৱা লোকৰ বাট গ'লে বোলে সেই বাপা নাৰায়ণ আচোন এনেকৈ নাৰায়ণ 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 উচ্চাৰণ হৈ গৈছে কাৰণ তেওঁৰ ভাগ্য ভাল পুতেকৰ নাম নাৰায়ণ থৈ দিলে উঠ নাৰায়ণ বৈশ নাৰায়ণ ভুঞ্জ নাৰায়ণ বুলি দাঁতে সৰ্বক্ষণ এই তাৰপৰা নাৰায়ণ উঠেই বুলি ক'লে সোমাই নুঠিলেও উঠেই নাৰায়ণ বুলি কয় এই নাৰায়ণ বহি থাকেই নাৰায়ণ বুলি কয় আকৌ সেই নাৰায়ণক কয় ভুঞ্জ নাৰায়ণ সেই খোৱাহে নাৰায়ণ বুলি ক'লে কয় এই নাৰায়ণ খোৱা তুমি এই বুলি ক'লে কেৱল নাৰায়ণ নাৰায়ণ নাম লৈ থাকে অ' প্ৰাণ পক্ষী আছে হে অ কনিষ্ঠ পুত্ৰ ত এৰা নাৰায়ণ বিনে নাহিবচন মুখত গতিকে এই কনিষ্ঠ পুত্ৰতে যেনিবা তেওঁৰ প্ৰাণটো আছে নাৰায়ণ বিনে আৰু তেওঁৰ একো মানে মুখত নাই আৰু কেৱল নাৰায়ণ এই পুতেকক মাতি থাকে ঈশ্বৰ নাৰায়ণক নহয় তেওঁ সেইটো তেতিয়া ভাবিয়ে পোৱা নাই যে নাৰায়ণ বুলিবলৈ যে ঈশ্বৰো আছে সেইটো তেওঁ ভাবিয়ে পোৱা নাই কেৱল পুতেককহে মাতি আছিল নাৰায়ণ নাৰায়ণ বোলে ক্ষণে ক্ষণে মনে তৰ অ তনয় পৰে সপোনে সচেটে নাৰায়ণ নাৰ নেৰে সপোনে সচেতে সপোনতো দেখা পায় পুত্ৰ নাৰায়ণ বুলি পেলাই গতিকে ভক্তিটো কিন্তু তেনেকুৱা বস্তু আমি যে কৃষ্ণ কৃষ্ণ বুলি কওঁ আপুনি উঠাই বহাই খুৱাই খুৱাই প্ৰত্যেকটো সময়তে ক'ব লাগিব কংস আজাৰী তেনেকুৱা কৰিছিল এই হিৰণ্য কিবুই তেনেকুৱা উঠাই বহাই খোৱাই খোৱাই ক'ত মোৰ শত্ৰু ক'ত মোৰ শত্ৰু আছে এনেকুৱাকৈ এই কৃষ্ণক তেনেকুৱাকৈ বিৰোধিতা কৰি আছিলে গতিকে আমিও যদি ঈশ্বৰক ভজনা কৰিব লাগে খোৱাই লোৱাই উঠাই বহাই প্ৰত্যেকটো সময়ত আমি কৃষ্ণক পাহৰিব নালাগে প্ৰত্যেকটো সময়ত যেনেকুৱাকৈ নাৰায়ণে এই কেৱল পুতেকক মাতনে মাজতে কিমান বাৰ নাৰায়ণৰ নাম উচ্চাৰণ হৈ গ'ল সেইকাৰণে যি লোকে জানে সেই লোকে কৌটি কৌটি নাম তেনেকুৱাকৈ কি কৰি থাকে জপ কৰি থাকে যিয়ে নেকি নামৰ ওপৰত সম্পূৰ্ণ বিশ্বাস থাকে বিশ্বাসী লোকে কৌটি কৌটি নাম তেনেকুৱাকৈ জপ কৰি পেলাই তেওঁৰ জীৱনত সেই নামৰ ভাণ্ডাৰ তেওঁ খুলি থৈ দিয়ে কিন্তু যিয়ে নাজানে তেওঁৰ আৰু নামৰ কামো নাই আৰু বান্দৰে নাৰিকলৰ মুকল বুজি পাব তেনেকুৱা হৈ যায় গতিকে সেইকাৰণে এই অজামিলে তাৰমানে কি জানাই নজনাই হ'লেও নহ'লেও তেওঁ কি কৰি আছে পুত্ৰকে মাতি আছে নাৰায়ণ নাৰায়ণ বুলি ক'লে এৰাম ক্ষণে ক্ষণে মনে তাৰম অনয়ন পৰে সপোনে সচেটে নাৰায়ণ নাম নেৰে ক্ষণে ক্ষণে প্ৰত্যেকটো সময়ত সপোনে দি থকে সেই নাৰায়ণ নামটো মুখৰ পৰা এৰা নাই এৰাম ভৈলাহীটো বৃদ্ধ ৰাম পুত্ৰতে খিলে আয়ো আখি অ' ভৈলেশ মা পতি তেওঁ গমেই নাপালে যে সেই এনেকৈ পুত্ৰৰ লগত লাগি থাকোঁতে থাকোঁতে বৃদ্ধ কাল হৈ গ'ল বৃদ্ধকালত যে এতিয়া তেওঁ যে মৰণ আহিছে আজিকালি কৰি এইটো তেওঁ গমেই পোৱা নাই এৰা অ' নীলেক বয়স পুত্ৰম অ স্নেহে লে জালে অঁ বিফলে জনমক গৈ লম অ পাইলে কালে ৰাম অ হৰি ৰাম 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 কৃষ্ণ গতিকে এই অজামিলে কি কৰে নীলে ক বয়স পুত্ৰ স্নেহে আলা জালে সেই বয়সখিনি পুত্ৰ স্নেহৰ সেই আলে জালে কি হৈ গ'ল তেওঁৰ বয়সখিনি তেনেকুৱাকৈ গ'ল দিন যায় আলে জালে বিষ আৰু বতাহ জাকে বিষয় আৰু বতাহ জাকত কি হৈ গ'ল আমাৰ দিনবিলাক আলে জালে গৈ আছে গতিকে আমিও সেইকাৰণে সময় থাকোঁতে ঈশ্বৰৰ ওচৰত শৰণাপন্ন হ'ব লাগে বিফলে জনম গৈ লওঁ পাৰিলে অন্তকাল আৰু এনেদৰে সেই অজামিলৰ জনমটো বিফল হৈ গ'ল আৰু শেষত শেষকালটো আহি পেলাই আৰু শেষকালৰ কথাখিনি ইয়াৰ পিছৰ চেগত ক'ব অজামিলৰ জীৱৰ অধিকাৰ লৈ বিষ্ণুদূত আৰু যমদুতৰ মাজত উশনা উশনি এইখিনি খুব ধুনীয়া অধ্যায় খুব ধুনীয়া কাহিনী কিন্তু আজি আৰু ৰাতি হৈ গ'ল তাৰ কাৰণে আৰু আজি আৰু পঢ়া নহয়